আরএসএসে বিচাৰে বলি বিধান নিষিদ্ধ হওক, পূজাৰ অজুহাতত বিভিন্ন জীৱ জন্তুৰ বধ বন্ধ কৰক, গোমাংস নিষিদ্ধ কৰাৰ দাবী আরএসএসৰ, সকলো জীৱ জন্তুৰ বন্ধ বন্ধ হোৱাটো বিচাৰে আরএসএসে। গোমাংস নিষিদ্ধকরণক লৈ দেশজুৰি বিতর্ক চলি থকা অৱস্থাতেই এইবাৰ আরএসএসে বলি বিধান নিষিদ্ধকৰণৰ দাবী কৰিছে। আরএসএসৰ উত্তৰ পূৰ্বাঞ্চলৰ জ্যেষ্ঠ নেতা শংকৰদাসে সোমবাৰে এই মন্তব্য আগবঢ়ায়। বহুত পৰম্পৰা বন্ধ হৈছে, মানুহ বলি দিয়া পৰম্পৰা আছিল, এই পৰম্পৰা লাহে লাহে মানুহে যেতিয়া এৰিব, এইবিলাক আমি এখন আইন পাছ কৰিলে নহ'ব, চৰকাৰে এটা অৰ্ডাৰ দিলে দিছে, অৰ্ডাৰ দিলে নহ'ব, এইবিলাক তেওঁলোকক বুজাই ক'বলৈ এইটোৱে নহয়, সত্ৰত মহিলা সোমাব পাৰে নে নোৱাৰে, এনেকুৱা বিষয়বিলাক স্থানীয় ৰাইজৰ লগত যি এই পৰম্পৰাৰ লগত যিসকল জড়িত তেওঁলোকক বুজাই মেলি বহি কথা বতৰা নিশ্চিতভাৱে হ'ব, সকলো সমস্যাৰ সমাধান আছে। আপোনালোকে বিচাৰে বলি বিধান বন্ধ হওক, আমি সকলো পশু হত্যাৰ বিৰোধী মই কৈছোঁ আগতে, পশু হত্যা নিষিদ্ধ কৰক, প্ৰাকৃতিক ভাৰসাম্যতাৰ বাবে এই ব্যৱস্থা কৰক, কেৱল আইনৰ দ্বাৰা এয়া অসম্ভৱ। আমি কেৱল গো হত্যাই নহয়, সকলো পশু হত্যাৰে আমি বিৰোধ কৰোঁ, পশু হত্যা হ'ব নালাগে, প্ৰাণী জগত উদ্ভিদ জগতৰ ক্ষমতা থাকিলেহে প্ৰকৃতি ৰক্ষা হ'ব, আৰু সংঘৰ দৃষ্টিকোণ সেইটোৱে, কিন্তু চৰকাৰে যিহেতু চৰকাৰে আইন পাছ কৰিব লাগিব, চৰকাৰে এনে কৰিলে নহ'ব, সেইকাৰণে চৰকাৰে আইন পাছ কৰিছে। স্বাভাৱিকতেই বিশেষকৈ আমাৰ অসমৰ ক্ষেত্ৰত যদি চাওঁ, মেঘালয় অৰুণাচল, কেৱল আইন পাছ কৰি এইটো মনাব পাৰিব এনেকুৱা আমি নাভাবোঁ, কাৰণ নিশ্চিতভাৱে বিভিন্ন আইনৰ যিবিলাক ৰেহাইৰ ব্যৱস্থা থাকে ইয়াতো নিশ্চয় চৰকাৰে দিব, কিন্তু আমাৰ কথা হ'ল আমি তেওঁলোকক যদি বুজাওঁ যে গৰু এজনী গাই এজনী মাৰি খোৱাতকৈ পুহিলে তাৰ পৰা বহুত বেছি গুণ লাভ হয়, তেতিয়া নিশ্চয় তেওঁলোকে এই গোহত্যাৰ পৰা বিৰত থাকিব। আরএসএসৰ নেতাজনে পাহাড়ীয়া অঞ্চলত গো মাংসৰ চাহিদা কিয় বেছি সেই বিষয়েও ব্যাখ্যা আগবঢ়ায়। পাহাৰত খেতি বাতি নহয়, এইকাৰণে স্বাভাৱিকতে মাংস খোৱা এটা তেওঁলোকৰ অভ্যাস হৈছে, এইটো মই তেওঁলোকৰ পৰম্পৰা বুলি মই ক'ব খোজা নাই, এইটো অভ্যাস হৈছে, কিবাটো খাব লাগিব, পাহাৰত খেতি বাতি নহয় মাংস খোৱা অভ্যাস হৈছে, সহজলভ্য গৰু এইকাৰণে গৰু মাংস খোৱা অভ্যাস হৈছে, আৰু লাহে লাহে এই কথাটো বুজালে নিশ্চিতভাৱে মই ভাবোঁ তেওঁলোকে বুজিব আৰু হত্যা বন্ধ কৰিব। উল্লেখযোগ্য যে বিৰোধী পক্ষৰ ফালৰ পৰা অভিযোগ কৰি থকা হৈছে যে আরএসএসৰ হেঁচাত বিজেপি চৰকাৰে গো মাংস নিষিদ্ধ কৰিবলৈ চেষ্টা চলাইছে। ব্যুৰো ৰিপৰ্ট, আসাম টকছ।